হাই ফ্ৰেণ্ডছ, মই প্ৰাঞ্জলে আপোনালোকক স্বাগতম জনাইছোঁ। আজি যিহেতুকে মাঘ বিহু উৰুকা, আমি সকলো ব্যস্ত চিৰা পিঠা প্ৰস্তুত কৰাত। যিহেতুকে ভোগালী বিহুটোক আমি সকলোৱে আদৰিবই লাগিব, সেইহেতুকে সকলোৱে ব্যস্ত হৈ পৰিছে চিৰা পিঠা বনোৱাত। আজি আপোনালোকলৈ মই সেয়েহে এটা নতুন ৰেচিপি লৈ আহিছোঁ। আপোনালোকে এই ৰেচিপিটো সকলোৱে খাই ভাল পায়, কিন্তু বহুতে হয়তো বনাব নাজানে। মই আজি আপোনালোকক বনাই দেখাবলৈ লৈছোঁ তিলৰ লাড়ু। তিলৰ কিদৰে লাড়ু প্ৰস্তুত কৰিব পাৰি মই আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখাবলৈ লৈছোঁ। তাৰ আগতে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত যিটো বেল আইকন আছে সেই বেল আইকনটো প্ৰেছ কৰিব। ব'লক মই এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। তিলৰ লাড়ু বনাবৰ কাৰণে প্ৰথমতে আপোনালোকে মই দেখুৱাৰ ধৰণে তিলখিনি এখন কেৰাহীত ভাজি ল'ব লাগিব। এনেধৰণে মই যিহেতুকে জুইত ভাজিছোঁ, এনেধৰণে আপোনালোকে ভালধৰণে লৰাই লৰাই ভাজিব। অলপ ফুটিবলৈ দিব তিলখিনি। ফুটাৰ পাছত আপোনালোকে কেনেদৰে প্ৰস্তুত কৰিব লাগে মই ভিডিঅ'টো সম্পূৰ্ণৰূপে দেখাই যাম। আপোনালোকে ভিডিঅ'টো মাজত কোনো ধৰণৰ স্কিপ নকৰিব। যদি আপোনালোকে স্কিপ কৰে তেতিয়া ভালদৰে দেখা নাপাব আৰু আপোনালোকে বনোৱাত অসুবিধা হ'ব। আপোনালোকে দেখিছে মোৰ তিলখিনি ভাজি হ'ব হৈছে, মোৰ তিলখিনি যিহেতুকে ফুটিছে। এতিয়া মই তিলখিনি এখন বাতৰি কাগজত মেলি দিম যাতে তিলখিনি ভালধৰণে চেঁচা হয়। চেঁচা হোৱাৰ পাছতহে মই তিলখিনি ঢেঁকীত খুন্দিম। এয়া চাওক মই যিধৰণে লৰাইছোঁ, আপোনালোকেও এইধৰণে লৰাই লৰাই তিলখিনি চেঁচা কৰি ল'ব। এতিয়া মোৰ চেঁচা হোৱাৰ পাছত মই তিলখিনি ঢেঁকীত খুন্দি ল'ম যাতে তিলখিনি ভালদৰে গুড়ি হয়। এয়া আপোনালোকে দেখিছে মোৰ তিলখিনি চেঁচা হ'ল। এতিয়া মই ঢেঁকীত এনেধৰণে দি দিছোঁ। এয়া চাওক মই হাতেৰে তিলখিনি ঢেঁকীৰ খুবলিত দি দিছোঁ। খুবলিত দিয়াৰ পাছত মই ঢেঁকীত ভালধৰণে খুন্দি গুড়ি কৰি ল'ম আৰু খালী ঢেঁকীটো লাহে লাহে দিব লাগিব, নহ'লে তিলখিনি বেছিকৈ গুড়ি হৈ যাব। সেইহেতুকে আপোনালোকে ঢেঁকীটো লাহে লাহে দি লৈ তিলখিনি গুড়ি কৰি ল'ব। এতিয়া এয়া চাওক মই গোটেইখিনি তিল খুবলিত ভৰাই দিছোঁ। আপোনালোকে এনেধৰণে তিলখিনি ঢেঁকীত খুন্দি গুড়ি কৰি ল'ব। এয়া আপোনালোকে দেখিছে মোৰ তিলখিনি প্ৰায় গুড়ি হৈছে। এয়া চাওক কিমান ধুনীয়াকৈ মই তিলখিনি গুড়ি হৈ গৈছে। মই যেতিয়া ভাল ধৰণে তিলখিনি ভাজি ল'লোঁ সেইকাৰণে বেছি ধুনীয়াকৈ গুড়ি হৈছে। এতিয়া মই তিলখিনি খুবলিৰ পৰা উলিয়াব লাগিব। এতিয়া মই দেখুৱাৰ ধৰণে আপোনালোকেও উলিয়াব তিলখিনি। উলিয়াই লৈ এয়া চাওক মোক কিমান ধুনীয়াকৈ তিলখিনি গুড়ি হৈ গ'ল। উলিয়াই লৈ মই এতিয়া এয়া প্ৰস্তুত কৰিম। তিলৰ লাড়ু প্ৰস্তুত কৰিবৰ কাৰণে উপযোগী হৈ গ'ল। সেইটোকে এতিয়া মই গুড়খিনি গলাই লৈছোঁ। মই এতিয়া গেছৰ ষ্ট'ভত এয়া গুড়খিনি গলাই লৈছোঁ। এয়া চাওক গুড়খিনি দি লৈ আপোনালোকে এনেধৰণে লৰাই থাকিব। আপোনালোকৰ যিমান পৰিমাণে তিল সেই অনুপাতে আপোনালোকে নিজৰ আন্তাজ মতে গুড় দিব যাতে লাড়ুটো খাবলৈ সোৱাদ হয়। এয়া চাওক লাহে লাহে মোৰ গুড়খিনি গলিবলৈ আৰম্ভ কৰিছে।
এতিয়া আপোনালোকে দেখিছে মোৰ গুৰখিনি প্ৰায় পগাই হৈ গৈছে। চক কিমান ধুনীয়া লাগিছে গুৰখিনি পগালত, দেখিলে তো খাওঁ খাওঁ লগা নাই জানো বাৰু। এয়া চক গুৰৰ ফেন উঠি আহিছে। এতিয়া মই গুৰখিনি তিলত দি কিদৰে প্ৰস্তুত কৰোঁ আপোনালোকে চাই ল'ব ভাল ধৰণে। এয়া চক মোৰ গুৰখিনি পগাই হৈ গ'ল। এতিয়া মই এয়া যিখিনি তিল গুড়ি কৰি লৈছিলোঁ সেই তিলত মই দি দিছোঁ। এনেদৰে আপোনালোকেও দিব, দি পেলাই হাত নলগাব যিহেতুকে বহুত গৰম হৈ আছে গুৰখিনি, চামুচেৰে ভাল ধৰণে সংমিশ্ৰণ কৰি ল'ব। মই দেখুৱাৰ ধৰণে আপোনালোকে সংমিশ্ৰণ কৰিব যাতে লাড়ুটো বনাবলৈ ভাল হয় আৰু লাড়ুটো সোৱাদটো সকলোতে সমান হয়, খাবলৈ খুব সোৱাদ হয়। আপোনালোকে নিজৰ আন্তাজ মতে তিল আৰু গুড় ল'ব। এয়া চক মোৰ সংমিশ্ৰণ কৰি হৈ গৈছে। এতিয়া মই লাড়ু প্ৰস্তুত কৰিবৰ কাৰণে মোৰ উপযোগী হৈছে। এয়া চক মই এতিয়া লাড়ু প্ৰস্তুত কৰি দেখাম আপোনালোকক কেনেধৰণে প্ৰস্তুত কৰিব পাৰি। এয়া চক এনেধৰণে আপোনালোকে নিজৰ যিমান অনুপাতত বনায় ডাঙৰ সৰু সেই হিচাপে আপোনালোকে বনাব পাৰিব। মোৰ এটা বনাই হ'ল, মই আৰু এটা আপোনালোকক বনাই দেখাবলৈ লৈছোঁ যিহেতুকে এনেধৰণে আপোনালোকে লাড়ু প্ৰস্তুত কৰিব পাৰিব। যদি আপুনি বেছি গোল কৰিব বিচাৰে তেতিয়া আপুনি এটা গিলাচত দি লৰাই লৰাই প্ৰস্তুত কৰিব পাৰিব। এয়া চক মোৰ কি ধুনীয়া তিলৰ লাড়ু প্ৰস্তুত হৈ গ'ল। এনেদৰে আপোনালোকেও বিহুৰ কাৰণে ঘৰত তিলৰ লাড়ু প্ৰস্তুত কৰিব পাৰিব। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোলৈ শ্বেয়াৰ কৰিব। ইমান সময় ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ মোৰ ধন্যবাদ।